नमस्कार बंधुसकल आपनालोक सकलोके पुनर्बार स्वागतम जानाइछो राइटिंग फिभारर अन्य एटा भिडिओलै। आपनालोके बारो जानेने जे उत्तर पूब भारत भारतवर्ष एनेकुवा एटा रिजन जे भारतवर्षर लगत एकेबारे कम वेथर एटुकुरा ठाइर लगत लग लागि आछे आरु सेहे ए ठाइखनक कोवा हय सिलिगुरी करिडर अथवा इयाक कोवा हय चिकेन नेक बुलि। उत्तर पूब भारतत सर्वमुठ आठखन राज्य आछे, आठखन राज्य लग लागि पेलाय उत्तर पूब भारत सृष्टि हैछे। हे राज्य केखन हैछे क्रमान्वये अरुणाचल प्रदेश, आसाम, नागालेण्ड, मणिपुर, मिजोराम, त्रिपुरा, मेघालय आरु सिक्किम। ए भिडिओटोत जानिम आमि उत्तर पूब भारतर विषये केबाटामान इन्टारेस्टिं फेक्ट जाक लै आमि उत्तर पूब भारतर मानुखिनिये सचाकै गौरव अनुभव करिब पारो। उत्तर पूब भारते इयार सर्वाधिक बोर्डार शेयर करे बाहिर केइखन देशर लगत आरु हे देश केइखन हैछे चाइना, म्यानमार, बांग्लादेश आरु भूटान। इ बाहिर देश केइखन लगत प्राय 90% बोर्डार शेयर करे, बाकी केवल 10% बोर्डार हे भारतर मेनलेण्डर लगत शेयर करे। लगते उत्तर पूब भारते एकमात्र माध्यम भूटानलै जाबर बाबे, अर्थात इये एकमात्र भारतवर्षर बाबे गेटवे भूटानर बाबे। मिजोराम जार लिटारेसी रेट हैछे प्राय 91.85% आरु त्रिपुरा जार लिटारेसी रेट हैछे 87.75%, इये गोटेई भारतर भितरते सर्वाधिक लिटारेसी रेट थका राज्य जी आछे नर्थ इस्ट इंडियात। मौसिमनाथ जी आछे उत्तर पूब भारतर मेघालय राज्यत आरु इयात বিশ্বৰ ভিতৰতে সৰ্বাধিক বৰষুণ হয়। ইয়াত প্ৰত্যেক বছৰে বাৰ্ষিক অনুপাতত প্ৰায় 11,873 মিলিমিটাৰ পৰ্যন্ত বৰষুণ হয়। আৰু মেঘালয়তে আছে মৌলিংনং বুলি এটা ঠাই যি হৈছে লিভিং ৰুট ব্ৰিজ, অৰ্থাৎ জীৱিত হৈ থকা শিপাৰ ব্ৰিজ, যিখন গোটেই বিশ্বৰ ভিতৰতে সবাতোতকৈ ডাঙৰ ব্ৰিজ। ভাৰতৰ ভিতৰতে সৰ্বাধিক ডাঙৰ আৰু সবাতোতকৈ পুৰণা পেৰামিলিটৰী ফোর্স হৈছে আসাম রাইফলস যি আছে অসমৰ। নর্থ ইস্ট ইন্ডিয়াত প্ৰায় 220টা ল্যাঙ্গুয়েজ সত কথা পতা হয়, অর্থাৎ নর্থ ইস্ট ইন্ডিয়াত প্ৰায় 220টা এথনিক ল্যাঙ্গুয়েজ আছে। ইন্ডিয়াৰ 7খন বিশেষভাৱে গুৰুত্বপূৰ্ণ নেচনেল পার্ক আছে নর্থ ইস্ট ইন্ডিয়াত। সেইকেইখন হৈছে কাজিৰঙ্গা যি আছে অসমত, ওৰাং ইউ আছে অসমত, পবিতৰা আৰু মানস এই দুইখনো আছে অসমত। ঠিক সেইদৰে নামধাপা যি আছে অৰুণাচল প্ৰদেশত, কেবুল লামজু যি আছে মণিপুৰত আৰু চিপাজাৰ যি আছে ত্ৰিপুৰাত। এইকেইখন হৈছে ভাৰতৰ ভিতৰতে অন্যতম কেইখনমান ৰাষ্ট্ৰীয় উদ্যান। তাৰোপৰি বিশ্বৰ ভিতৰতে সকলোৱে জনাজাত তথা আমি গৌৰৱ অনুভৱ কৰিব পৰা এশিঙীয়া গঁড় কেৱল মাত্ৰ পোৱা যায় নৰ্থ ইষ্ট ইণ্ডিয়াৰ কাজিৰঙাত, আৰু ইয়াক লৈ সঁচাকৈ আমি নৰ্থ ইষ্ট ইণ্ডিয়াৰ লোক হিচাপে গৌৰৱ অনুভৱ কৰিব পাৰোঁ। নৰ্থ ইষ্ট ইণ্ডিয়া হৈছে ভাৰতৰ ভিতৰতে সবাতোতকৈ বেছি টি উৎপাদন কৰা এটা ৰিজন। তাৰোপৰি নৰ্থ ইষ্ট ইণ্ডিয়াত 7টা সবাতোতকৈ ৰিচ বায়'ডাইভাৰ্চিটি এৰিয়া এটা বুলি ধৰা হয়, আৰু প্ৰায় গোটেই বিশ্বত পোৱা 70% অৰ্কিড এই অঞ্চলত পোৱা যায়। ৰিভাৰ ব্ৰহ্মপুত্ৰ যি গোটেই ভাৰতবৰ্ষৰ ভিতৰত অকল এখনেই মাত্ৰ এনেকুৱা নদী যিখন 3খন দেশ হৈ পেলাই আহি পেলাই আমাৰ নৰ্থ ইষ্ট ইণ্ডিয়া থ্ৰুদি গৈছে। সেই দেশকেইখন হৈছে ক্ৰমান্বয়ে চাইনা, বাংলাদেশ আৰু অসম। বিশ্বৰ ভিতৰত সবাতোতকৈ ডাঙৰ নদীদ্বীপ মাজুলী আছে অসমতে, আৰু সবাতোতকৈ সৰু নদীদ্বীপ হৈছে উমানন্দ যিও আছে অসমত তথা ব্ৰহ্মপুত্ৰৰ মাজত। এইকেইটা হ'ল নৰ্থ ইষ্ট ইণ্ডিয়াৰ বিষয়ে কেইটামান জানিবলগীয়া ইম্পৰ্টেণ্ট ফেক্ট যাক লৈ সঁচাকৈ আমি নৰ্থ ইষ্ট ইণ্ডিয়াবাসী হিচাপে আমি গৌৰৱ অনুভৱ কৰিব পাৰোঁ। যদি আপোনালোকে এই ভিডিঅ'টো চাই ভাল পালে তেন্তে নিশ্চয় এই ভিডিঅ'টো শ্বেয়াৰ কৰিব আপোনাৰ বন্ধুবৰ্গ, আৰু এই ভিডিঅ'টো শ্বেয়াৰ কৰিব এজন নৰ্থ ইষ্টবাসী হিচাপে ধন্যবাদ। আৰু ইয়াত যিমানখিনি ইনফৰ্মেশ্যন দিয়া হ'ল সেইখিনি যদি আপোনালোকে লিখিত আকাৰত যিকোনো ভাষাত যদি পঢ়িব বিচাৰে, ইংৰাজী, অসমীয়া, হিন্দী, আপোনালোকক তাৰ বাবে তলত এটা লিংক দিয়া থাকিব। লিংকটোত গৈ পেলাই আপোনালোকে ইয়াৰ বিষয়ে বিতংভাৱে পঢ়িবলৈ পাব। ধন্যবাদ। হেভ এ গুড ডে'।